দেউতা, আজি তোমালৈ বহুত মনত পৰিছে। আনৰ দৰে চহকী কথা তুমি কব নাজানা, সেইবাবে চাগে তোমাৰ স্থান আনে পালে। ৰাইজৰ বাবে তুমি বহুত কৰিলা দেউতা, কিন্তু ৰাইজে তোমাক ভুল বুজিছে। আজি মোৰ চিঞৰি চিঞৰি কবলৈ মন যায়, মোৰ দেউতা কেতিয়াও ভুল নাছিল, মোৰ দেউতাই কেতিয়াও ভুল কাম কৰা নাছিল। চিঞৰি চিঞৰি কবলৈ মন যায়, মোৰ দেউতাই ৰজাৰ দৰে শাসন কৰা নাছিল। আপোনালোকে মোৰ দেউতাক ভুল নুবুজিব, মোৰ দেউতা সঁচাই এজন ভাল মানুহ আছিল। তুমি চিন্তা নকৰিবা দেউতা, সোণৰ অসমখনক মই কেতিয়াও ধ্বংস হবলৈ নিদো। মই দেউতা কোটি টকীয়া কোম্পানীৰ মালিক হবলৈ নোৱাৰিলো, কাৰণ দেউতা তুমি মোক চৰকাৰী টকা চুবলৈ নিদিলা। দেউতা তুমি মোক সৰুতেই কৈছিলা, যিমান পাৰা আনক সহায় কৰা, তাতেই তুমি সুখ বিচাৰি পাবা। দেউতা তুমি সঁচাই কৈছিলা, জনসাধাৰণে কোন সঁচা কোন মিছা এদিন হলেও বুজি পাব। দেউতা কণ কণ ল'ৰা ছোৱালী কেইটাই আজিও চিঞৰে, হাতৰ ছবিত ভোট দিয়ক, হাতৰ ছবিত ভোট দিয়ক। সেই কণ কণ ল'ৰা ছোৱালীবোৰৰ বাবে তুমি বিদ্যালয়ত আহাৰৰ ব্যৱস্থা কৰি দিছিলা। দুখীয়াৰ দুখবোৰৰ কথা তুমি বুজিব পাৰিছিলা দেউতা, কিন্তু তথাপিও তোমাক ভুল বুজিল। দেউতা কেতিয়াবা মোৰ সকলোকে কবলৈ মন যায়, মোৰ দেউতাৰ দৰে এজন মুখ্যমন্ত্ৰী আপুনি আৰু কেতিয়াও নাপাব। দেউতা তুমি চিন্তা নকৰিবা, তোমাৰ আশীৰ্বাদ লৈ মই জনসাধাৰণৰ সেৱা কৰি যাম। এদিন সকলোৱে কব, দেউতা প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পুত্ৰ গৌৰৱ গগৈ জিন্দাবাদ। আজি বহুতেই কয় অসমৰ গৌৰৱ গৌৰৱ গগৈ, সেয়া আপোনাৰ আশীৰ্বাদ দেউতা। দেউতা মই সকলোৰে লগত মিলি থাকিব পাৰিছো জানা, মোৰ বহুত ভাল লাগিছে। সোণৰ অসমখনক আকৌ গঢ়িবলৈ মোক অসমৰ ৰাইজে আশীৰ্বাদ দিছে দেউতা। দেউতা তোমাৰ বিশ্বাসী পুত্ৰই সদায় জনসাধাৰণৰ সেৱা কৰি যাব, তুমি বিশ্বাস ৰাখা। তোমাৰ পুত্ৰই কেতিয়াও ৰজাৰ দৰে শাসন নকৰে, তুমি বিশ্বাস ৰাখা দেউতা।